হেল্ল' গাইজ, গুড মৰ্ণিং। এতিয়া ৰাতিপুৱা বাজিছে 8টা আৰু মই বিচনাৰ পৰা জাষ্ট উঠিলোঁ। মোৰ আজি ক্লায়েণ্ট এজনী আহিব, কাৰণ মই যিহেতুকে মাজে মাজে মেকআপো কৰোঁ। তো ক্লায়েণ্টজনে ঘৰলৈ আহিব। মোৰ ঘৰতে মেকআপৰ ষ্টুডিঅ' এটা আছে সৰুকৈ, কিন্তু যদি বহুত গৰম হয় ওপৰত নকৰি পেলাই ঘৰতে কৰিম। তো তাই আহক, আহি থাকে মোৰ তাত মাজে মাজে। তো তাই অহাৰ পিছত ব্লগটো ইয়াৰ পৰাই কণ্টিনিউ কৰিম। চাই থাকক ব্লগটো মোৰ লগত। এই ৰাতিপুৱা 8টা বাজিছে, এনেকুৱা ৰ'দ দিছে এই ৰাতিপুৱাই, বাহিৰত তামাম ৰ'দ। তো হেল্ল' গাইজ, মোৰ ক্লায়েণ্টজনী আহিছে, তাইৰ নাম ট্ৰাইনিকা হয়। তো আপোনালোকে তাইক এতিয়া ব্লগত দেখা পাব আৰু মই মোৰ কাম ষ্টাৰ্ট কৰোঁ, মোৰ মেকআপ ষ্টাৰ্ট কৰোঁ। ব'লক। তো আমাৰ মেকআপ কৰি হৈ গ'ল, এতিয়া লুকটো তাইৰ কমপ্লিট হ'ল, আপোনালোকে দেখা পালে। তো কেনেকুৱা লাগিছে লুকটো কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব নাপাহৰিব। কেতিয়াবা পাৰিলে ভিডিঅ'বিলাক ভালকৈ দেখাব চেষ্টা কৰিম, মেকআপৰ ভিডিঅ'। মোৰ মেকআপৰ চেনেল এটা আছে, বহুত আগতে বনোৱা হয়, তো সেইটো চেক কৰিব পাৰে আপোনালোকে। লিংকটো মই ডিছক্ৰিপশ্যনত দি দিম। তো এই ব্লগটো চাই কেনেকুৱা পালে জনাব কিন্তু নাপাহৰিব। তো ব্লগটো বোলক কণ্টিনিউ কৰোঁ। মেকআপ কমপ্লিট হৈ গ'ল আৰু এইটো হ'ল তাইৰ ফাইনেল লুক। ইফালে চোৱা, এইটো চাইনিকা, মোৰ কলেজৰ জুনিয়ৰ আছিলে। তাইৰ কমপ্লিট লুক, তাই আজি কলেজত কি আছে, ফেয়াৰৱেল। তো ফেয়াৰৱেলৰ কাৰণে তাহাঁতৰ লাষ্ট বেটছ হয়। থেংক ইউ, ধুনীয়াকৈ কৰি দিছা, ৱেলকাম। তো তাই কমপ্লিট হ'ল, তাই যাব এতিয়া। বাকী ব্লগটো আপোনালোকে চাই থাকক। মই ডিনাৰ মানে চৰি, মই লাঞ্চ কৰি লওঁ, দিনত ক'ত ডিনাৰ কৰিম। তো মই লাঞ্চ কৰি লওঁ, কৰি পেলাই এইবিলাক আৰু কিছুমান বস্তু মই ভৰাইছোঁ, যিটো মোৰ VIP-ত বস্তু থাকে। তো বস্তুবিলাক ভৰাইছোঁ, ভৰাই পেলাই এতিয়া মই লাঞ্চ কৰোঁ অলপমান। এতিয়া ব'লক অলপ ওলাই যাওঁ, মই যাব ওলাইছোঁ ইয়াৰ ৰেডি, ভাইটি বুলি একদম হেলমেট পিন্ধি ৰেডি। এইখন ভাইটিৰ বাইক, এইখনতে যাওঁ, ঘৰৰ আগত বাইক চাওক। ইয়াৰ বাহনখন সদায় সদায় লেতেৰা হয় যিহেতুকে আমাৰ ৰাস্তাত পৰি থাকে। তো ভাবিছোঁ যাওঁ, ওলাই আহিছোঁ যেতিয়া ইয়াৰ বাইকৰ কভাৰ এটাও কিনি লৈ আহোঁ। সেই পৰি পৰি বাইকৰ ছিট চাওকচোন, বগা হৈ গৈছে, মুচিলেও চাফা নহয়। হা চানি, যাবিনে বাইকৰ কভাৰে কিনি আনো ব'লক এটা। তো ঘৰৰ পৰা ওলালোঁ, বাইক ষ্টাৰ্ট দে, যাম লাগি থাকে আমাৰ ঘৰৰ আগত, বেয়া অশান্তি পাওঁ, এনি টাইম যাম। আমাৰ ৰাইডাৰ জুস ফেস্টিভেল দেখুন। নাই নাই, ভিতৰত হৈছে, তা এই দীঘলী পুখুৰীৰ ভিতৰত জুস ফেষ্টিভেল হৈ আছে কিবা, এই ভিতৰত, বাহিৰত নহয় ভিতৰতে। বাইকখন
দোকান পার্ক করলো এখন দোকানত সুদি চাও পাও নেকি কারণ আমি ভেটি বজার আপনার যি লাগে তাকে পাই যাব গাড়ি আর বাইকর বাইকর কভার হব মানে ঢাকি রাখা কভার তো পাতলা হব নেকি অল কেউ খুলছা হব তো হয়ে যাব কিপে হয়ে যায় না 450 লাগালো ইসা মেটেল তো ঠিকই আছে না খালি মেটেল সাই না ফাটেগা বাতেগা তো নেই কিতনে কা আতা সেম প্রাইস হ্যাঁ ও মেহঙ্গা হবে আমার খুলি না কটন কলেজ আর আমি এটা মস্ত গরম লাগিছে এটা আমি গোলা বিচার গোলা পালে গোলা খাব রখা গোলা দোকান সব কালার দি দিব হ্যাঁ খাম বলে ভাবিছিল নাখাও নাখাও গোলা খাই মোৰ পেট ভৰি গল মই ভাবিছিলো মোমো খাও কিন্তু মোৰ গোলা খাই খাই পেট ভৰি গল হেলমেটটো পিন্ধিলেও পুলিচে ধৰা আগত পিন্ধিলো দেই মই হেলমেট নিপিন্ধা বুলি ভাবিব আৰু দীঘলী পকৰি এই ভাগ্য ভাল যে পুলিচ এতিয়াই ধৰিলে মোক গধূলি সময়খিনি দীঘলী পুখুৰীখন কিন্তু মজা লাগে দেই ইমান পুৰণা পুৰণা গছ এডাল পুৰণা গছটো উঘালি পৰিছে মোৰ বহুত দুখ লাগে সেইডালৰ কথা মনত পৰিলে এইখিনিতে ক'ৰবাত আছিলে কোনখিনিত আছিলে অঁ এইখিনিতে এইখিনি নতুনকৈ এইখিনি স্পেচ বনাইছে যে ইয়াতে পুৰণা গছডাল আছিলে যিডাল ভাঙি উঘালি পৰিছে বহুত বছৰ পুৰণা এইডাল এডাল মস্ত পুৰণা গছ থাকিলে ভাল লাগে গছকেইডালে গুৱাহাটীৰ সৌন্দৰ্য পানী বোটিং কৰি আছে যাবি নেকি বোটিং কৰিব আমাৰ বাইকখনক অলপ ভাইটিৰ বাইকখনক খানা খোৱা ৰ'ব খালে বাইকখনে ডেইলিৰ কাৰণ আমাৰ ব্ৰিজৰ ওপৰৰ পৰাই ট্ৰেফিক জাম লাগি যায় মোৰ পিছফালে ট্ৰেফিক চাওঁ ইয়াৰ পৰাই ব্ৰিজখন বনাই আছে মই দূৰত নিলে তাৰ কাৰণে ব্ৰিজৰ ওপৰৰ পৰা জাম লাগে বাইক নহ'লেতো ওলাই অহাটো মুস্কিলৰে কথা জাম চাওঁ ব্ৰিজ সমাপ্তই হোৱা নাই ট্ৰেফিক জাম দিছে নাই এনেকৈ এনেকৈ ঘৰ পাম আৰু এতিয়া 5-10 মিনিটৰ মই ট্ৰেফিক জাম চাওঁ 10 মিনিটমান জামত ফাঁচি ফাঁচি ঘৰৰ ৰাস্তাৰ আগত চাওকচোন কেনেকুৱা যাম এই আকাশখন কি ধুনীয়া লাগিছে চোন ন জানি ফাইনেলি ঘৰ আহি পালোঁ আহি পাই পেলাই এতিয়া মোৰ অলপমান কাম আছে গধূলি হৈছে মোটামুটি 6:30 বাজিছে তো সেই কামখিনি কৰোঁ এইখন টেবুলত পাৰা বহি আছোঁ শৰাইটো দিব পাৰি তো এইখনে এতিয়া বুম মই আধা বুই থোৱা আছিলে আগতেই মই তো আজি কমপ্লিট কৰিম এইখন যেনেকৈ নহওক এই চাওক বনাই বনাই মোটামুটি কমপ্লিট হৈছে অকল এই ঝোলখিনি বুবৰ কাৰণে আছে এইখিনি গোটেই চাৰিওফালে বোলে আৰু হৈ গ'ল আৰু কষ্টৰ ফল এয়া হেল্ল' এভৰিৱান মই এটা বস্তু বনাব ওলাইছোঁ সেইটো কি বনাওঁ আপোনালোকে চাওকচোন আহক মোৰ লগত তো অলপ কাষ্টাৰ্ড বনাওঁ বুলি ভাবিছোঁ তো আহকচোন মোৰ লগত কাষ্টাৰ্ড মই কেনেকৈ বনাওঁ দেখাওঁ আপোনালোকক ইফালে গাখীৰ লৈছোঁ কাষ্টাৰ্ড পাউডাৰ আৰু পেন লৈ লৈছোঁ তো ব'লক এতিয়া বহাই দিওঁ আৰু আপোনালোকে চাই থাকক মোৰ লগত ভিডিঅ'টো গাখীৰ অলপ উতল আহিব দিছোঁ গাখীৰখিনি অকণমান উতল অহাৰ পিছত কাষ্টাৰ্ড পাউডাৰখিনি তাত গুলি ল'ম ৰ'ব
তো ইয়াত মই চেনি দি দিলো মোটামুটি মই 4 চামচ দিম আধা লিটার গাখীরত আপোনালোকে চাই লব মিঠা কিমান লাগে 1 চামচ 2 চামচ অলপ কম গরম মানে পুরা গরম হব না লাগে গাখীরখিনি হাফ গরম গাখীরত লাম্প না থাকাকে গুলি লব লাগিব তাৰছত গরম গাখীরখিনি দি দিলে হল এখিনি গাখীরখিনি উতল আহিছে গরম হৈ গৈছে এটা এই গুলি থোৱা কাস্টার্ড পাউডারখিনি ইয়াত দি দিম মই আধা চামচ গুলি পেলাই আকৌ দি দিম এইখিনি গুলি ললোঁ আকৌ অলপমান লাম্পচ নোহোৱাকৈ আকৌ ইয়াত দি দিলোঁ ভাজিব পাৰিম তো দেখিছে গুট খাই আহিছে ইয়াক এতিয়া নমাব পৰা হৈছে আৰু আমি ইয়াক ঠাণ্ডা হোৱাৰ আগতে বাতিত দি দিম দি পেলাই তাৰপিছত ফ্ৰিজাৰত ভৰাই থৈ দিম এয়া দেখিছে গোটা হৈছে মোটামুটি এতিয়া ইয়াক আমি বন্ধ কৰি থৈ দিম ইয়াক বন্ধ কৰি বাকী চাৰ্ভ কৰোঁ এইখিনি হৈ গৈছে বাতিত ধুনীয়াকৈ দি ঠাণ্ডা হ'ব দিওঁ ফ্ৰিজত এটা বাতিত এনেকৈ ভৰ্তি কৰি চাৰি বাতি হৈ যাব অলপমান ড্ৰাই ফ্ৰুটছ আৰু মোৰ ডালিম আছে ৰাখি থোৱা অলপমান কাজু কুটি ৰাখিছোঁ অলপ কাজু দি দিওঁ পিস্তা থাকিলে পিস্তা দিব পাৰে আলমণ্ড দিব পাৰে আপোনালোকৰ যি থাকে তাকে দিব পাৰে আৰু এয়া ডালিম হাতে দিয়ে দিলোঁ আৰু বৰ ধুনীয়াকৈ কেইটামান ডালিম দি দিলোঁ ৰেডি হৈ গ'ল আমাৰ কাষ্টাৰ্ড আপোনালোকৰ গেষ্ট আহিলে হওক বা ঘৰত খাবৰ কাৰণে হওক এনেকৈ বনাই খাব পাৰে মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পায় তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব প্লিজ আৰু থেংক ইউ চ' মাছ ফৰ ৱাচিং মাই ভিডিঅ'